Friends, welcome to my channel. I am going to make a simple dal recipe. So, I am going to make a recipe to make a masoor dal recipe. I am going to make a masoor dal cooker with 1 cup of water. অলপ গৰম কৰি লৈছোঁ তাৰ ওপৰতে আপোনাৰ ঔটেঙা টুকুৰাকেইটা এক চামুচ আপোনাৰ নিমখ দি দিছোঁ আৰু মচুৰ দালিকেইটা যে মই ধুই থৈছিলোঁ মই এতিয়া কুকাৰটো দি দিছোঁ এয়া চাওক ধুনীয়াকৈ উতল অকণমান আহিব যেতিয়া তেতিয়া আপুনি কুকাৰৰ ঢাকনত লগাই দিব আৰু দুটা প্ৰেছাৰ কুক কৰি ল'ব আৰু যেতিয়া প্ৰেছাৰ কুক হৈ যাব তাৰপিছত এটা কেৰাহীত আপুনি অকণমান তেল লৈ ল'ব এয়া চাওক মই তাকৰিবান 2 টেবল স্পুন তেল লৈ লৈছোঁ যেতিয়া তেলখিনি গৰম হৈ যাব তেতিয়া মই তাত আদা অকণমান টুকুৰা ৰঙা জলকীয়া কেইটামান 5 ফুৰণ দি ফুটাই লৈছোঁ তাৰপৰা আধা চামুচ আপোনাৰ হালধি গুড়া লৈছোঁ যেতিয়া এইখিনি ধুনীয়াকৈ আপোনাৰ 5 ফুৰণখিনি মিক্স হৈ যাব তাৰপিছত মই বইল কৰি থোৱা দালিখিনি দি দিম আৰু ধুনীয়াকৈ উতল আহিবলৈ দি থৈ দিম এয়া চাওক গৰমে গৰমে কেনেকৈ ধুনীয়াকৈ উতল আহি আছে দালিখিনি মই ইয়াত কেইটামান কাৰী পাতো দি দিছিলোঁ এয়া চাওক বৰ ধুনীয়াকৈ উতল আহি আছে ধুনীয়া গোন্ধও ওলাইছে আৰু গৰমত এই ৰেচিপিটো বহুত চিম্পল হয় আপুনি এবাৰ বনাই পেলাই খাই চাব থেংক ইউ গাইজ বহুত জলদি আপোনালোকৰ ওচৰলৈ আহিছোঁ নতুন এটা ৰেচিপি